চৌধুরীয়ে বাবাক আমার পর আঁতরাই নিব খোঁজা নাইতো রব মই এতিয়াই বাবাক কম সি এইবিলাক একো করব নয় রবাসন বাবাক তুমি এতিয়া এইবোৰ কথা নকবা কারণ সি আমাক ভুল বুঝিব আজি দুপরিয়া বাবা আমার ঘরলৈ আহি সেইদিনাখনৰ কথাটোৰ কাৰণে বৰ দুখ কৰিছে ক্ষমা খুজিছে বাবা দেখো খুড়া দেউ কি খবর ভাল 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 তোমাক এটা কথা সুধো হে হয় কওকচোন চৌধুরী ছোৱালীৰ লগত বোলে তোমার বিয়াখন কওক কিয় ৰৈ গ'ল কিবা খেলি মেলি হৈছে নেকি কিয় সুধিলে নহয় মানে থাক দিয়া খুড়া দেউ কথাবোৰ কিয় এনেকৈ ব্ৰেক মাৰি মাৰি কৈ আছে নহয় বিয়াখন হলে মানে পুৰোহিত মোকে ঠিক কৰিছে কি বিয়াৰ দিন বাৰ ঠিক নহতে পুৰোহিত ঠিক কৰিলে কৈ থৈছিল বিয়া যেতিয়াই নহওক পুৰোহিত কিন্তু আপুনি ঠিকে আছে ৰবচোন আপুনি যে কিবা এটা খেলি মেলিৰ কথা কৈছিল তেখেতসকলৰ ওচৰত যে ডক্টৰ এজন আছে তুমি জানানে হয় জানো কওক যোৱাকালি তেওঁলোকৰ ঘৰত সত্যনাৰায়ণ পূজা এখন আছিল তাতে চৌধুৰীও আহিল মই সুধিলো বিয়া বাৰু দিন ঠিক হ'লনে বিয়াৰ দিন বাৰ এতিয়াও ঠিক হোৱাই নাই তেওঁ দিন বাৰৰ কথা একোৱেই নক'লে মাত্ৰ ক'লে দিনটো এতিয়াই ঠিক কৰা নাই হয় বুলিলো কিয় তেখেতে ক'লে এই অনলৰ দেউতাকৰ লগত মোৰ কিছু কথা মিল হোৱা নাই না নাই মানে একো নক'লে দেখোন বেছিকৈ সুধি থাকিবলৈও বেয়া লাগে নহয় দেউতাৰ লগত কিবা কথা মিলা নাই কি কথা নহয় মানে কিবা কথা কিন্তু মই জনাততো চব ঠিকে আছে ৰা দেউতাৰক ক'বা সিহঁত হ'ল ডাঙৰ মানুহ আজিৰ বাদে কাইলৈ সিহঁত এম এল এ হ'ব সম্পৰ্ক হ'লে তোমালোকৰহে লাভ হ'ব তেওঁলোকৰ কথা বেছি ধৰা ধৰি কৰিব নালাগে তেনেখন ঘৰৰ লগত সম্পৰ্ক ৰক্ষা কৰিব পৰাটোহে ভাগ্যৱানৰ কথা বাৰু আহোঁ দিয়া চৌধুৰী আপুনি আহক আহক আচ্ছা ভক্ত মই আপোনাক লগ পাবলৈ আহিছিলোঁ দুটামান কথা আছিল হয় নেকি তেনেহ'লে ব'লক ঘৰলৈ তাতে বহি কথা পাতিম এই শুনচোন শুন লগে শুন তই এই দুটামান পইচা লৈ যা বুজিছ ভাল মিঠাই দুটামান লৈ আমাৰ ঘৰলৈ আহিবি নালাগে মই কথাখিনি ইয়াতে কওঁ কিন্তু এনেকৈ মোৰেই দুৰ্ভাগ্য চাওকচোন মই এনেকৈ মানুহক বিচাৰি আহি কথা ক'ব লগা কওক চৌধুৰী আপুনিতো সিদিনা গোস্বামীৰ লগত মোৰ ঘৰলৈ গৈছে হয় অনল আৰু জিনিৰ বিয়াৰ সংক্ৰান্তত কথা পাতিব হয় হয় গৈছিলোঁ গৈছিলোঁ তেনেহ'লে অনললৈ আপোনাৰ ছোৱালীক বিয়া দিবলৈ আপুনি ষড়যন্ত্ৰ কৰিছে কি আমি ষড়যন্ত্ৰ কৰিব নাজানো নিজৰ ছোৱালীক কাৰোবালৈ বিয়া দিয়াৰ ক্ষেত্ৰতে হওক বা কাৰোবাৰ ল'ৰাক নিজৰ ঘৰ জয় বনোৱাৰ ক্ষেত্ৰতে হওক আপুনি ভগৱানৰ কৃপাত ষড়যন্ত্ৰ কৰি বিয়া দিবলগীয়া হোৱাকৈ মোৰ ছোৱালী পেলনীয়াও নহয় আৰু বদনামীও নহয় আপুনি কাৰ সন্মুখত কথা কৈছে গম পাইছে নহয় আপোনাৰ প্ৰশ্ন উত্তৰটো মই আপোনাকেই দিব লাগিব ইয়াত আৰু বেলেগকৈ গম পাবলৈ কিটো আছে তাৰমানে আপুনি মোক চেলেঞ্জ কৰিছে আপুনি জানে আপোনাক মই ভাবুকি নিদিব মোক ভাবুকি দিয়া বুলি গম পালে গোস্বামীয়ে বিয়াখন ভাঙি দিব মানে হ'বলৈ নিদিয়ে মোৰ স্কুললৈ পলম হৈছে আহোঁ ধনীটো দেখিছো কম নহয় শুনকচোন আপোনাক কথা এটা কওঁ এই পুত্ৰখুৰাক তেওঁ সকলোৰে ওপৰত শ্ৰদ্ধা কৰোঁ বাবা আৰু আপোনাৰ ছোৱালী বিয়াৰ ক্ষেত্ৰত যদি কিবা খেলি মেলি হৈছে আলোচনাৰে সমাধা কৰক তুমি এইবোৰ কথাত মূৰ ঘুমাব বাবা মোৰ ভাল বন্ধু এনেই মূৰ ঘুমোৱা নাই বাবাৰ বিয়াৰ কথা ওলাব বাবে আৰু এটা কথা গোস্বামী খুৰা আৰু ভট্ট খুৰাই এজনে আনজনৰ অপমান সহ্য কৰিব নোৱাৰে দৰকাৰ হ'লে গোস্বামী খুৰাই বাবাক টেগ কৰিব তথাপি ভট্ট খুৰাৰ অপমান সহ্য নকৰে কথাখিনি কোৱাৰ বাবে বেয়া নাপাব মই আহোঁ
মইতো তাকেই বিচাৰিছো। কলেজলৈ যাওঁ? হয়, আজি দোকান খোলা নাই নেকি? খুলিছোঁ, ঘৰলৈ আহিবলগীয়া হ'ল। মই কলেজলৈ বুলিয়ে ওলাই আহিছোঁ, ৰাস্তাতে দুটামান কাম আছে, সেইকাৰণে অলপ সোনকালে ওলাই আহিছোঁ। মই গৈ থাকোঁ দে, মোৰ দেৰি হৈছে। বাবা কিবা কবি, এটা কথা সোধো, বেয়া নাপাবি। কি কথা সোধচোন? তোৰ বিয়াখনত কিবা খেলি মেলি লাগিছে নেকি? আচৰিত, সেইদিনা শৰ্মা খুৰাও সুধিলে, আজি তই সুধিলি, মোৰ বিয়াখনে ইমান প্ৰচাৰ লাভ কৰিছেনে? মই ওলোৱা কথাত গুৰুত্ব নিদিওঁ, যি শুনিছোঁ যি দেখিছোঁ তাৰ ভিত্তিতহে কৈছোঁ। কি দেখিছ তই? মই বজাৰ কৰি ঘৰলৈ আহি থাকোঁতে ভট্ট খুৰাক লগ পালোঁ, কথা দুষাৰ পাতিলোঁ, তেনেতে তোৰ ভাবিও আহি গাড়ীখনৰ ওচৰত ৰখালে নহয়। তাৰপাছত ভট্ট খুৰাক ধমকি দিলে। কি, ভট্ট খুৰাক ধমকি দিছে? ভট্ট খুৰাই এনে কথা লগাই তোৰ বিয়াখন খেলি মেলি লগাইছে। কি কথা লগাইছে? এখন কিবা কৰাৰো ভাবুকি দিছে। তই শহুৰক বুজাবিচোন কথাটো, ভট্ট খুৰা তেনেকুৱা মানুহ নহয়, তইতো জানই, আমিও জানো। ঠিক আছে, মই কথা পাতিব লাগিব। তই বেয়া নাপাবি, বিনাডোষক ভট্টখুৰাই কথা শুনিবলগীয়া হোৱাত বেয়া লাগিছে ও। ধেত, তোক মই আকৌ কিয় বেয়া পাম? বেয়া নাপাওঁ দে, কথাবোৰ ভালকৈ আলোচনা কৰিব লাগিব। হেৰি, তই কিন্তু দেউতাক এই বিষয়ে একো নকবি। হ'ব দে, গৈ থাকোঁ দে, দেৰি। ঠিক আছে, যা যা যা। ঘনকান্ত চৌধুৰীয়ে তোমাক ভাবুকি দিছে? এই কথাবোৰ তোমাক মই নকওঁ বুলিয়েই ভাবিছিলোঁ, বুঝিছা? আৰু তোমাক লগ পালে এইবোৰ ওলাই বুলিয়েই তোমাৰ পৰা আঁতৰি ফুৰিছিল। তাকেইতো, আজি মই ইভিনিং ৱাকত আহি তিনিআলি চকত এপৰমান তোমাৰ বাবে ৰোৱাৰ পাছতো যে তুমি অহা নাছিলা, তেতিয়াই মই সন্দেহ কৰিছিলোঁ, নিশ্চয় কিবা এটা হৈছে। এইবোৰ বাৰু লুকুৱাবলগীয়া কথা হ'লনে? তুমি একো নাজানাহে, মনে মনে থাকা। নহয় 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 ভট্ট, তেখেতে ঠিক কথাই কৈছে। একো ঠিক কথা কোৱা নাই, মই এইবোৰ কথাত ভয় নকৰোঁ। এনেকুৱা কথাবোৰ ফু মাৰি উৰুৱাই নিদিবচোন। কি কৰিব তেওঁ মোক? ৰাস্তাই ঘাটে যদি মানুহ লগে মাৰপিট কৰে, আপোনাক যদি ৰাজহুৱা স্থানত অপদস্থ কৰে। নাই ৰবচোন, কথাবোৰ ইমান সহজ নহয় নহয়, দেশত কিবা আইন কানুন নোহোৱা হ'ল নেকি? নহয়, তেওঁলোক দাগী মানুহ, আইন কানুন তেওঁলোকৰ হাতৰ মুঠিত। আপুনি নহ'লে এটা কাম কৰক, যেনে তেনে তেওঁলোকক আপুনি বুজাই দিয়ক যে জিনি আৰু অনলৰ বিয়াত বাধা দিয়াত আমাৰ কোনো অভিপ্ৰায় নাই। কোনো প্ৰয়োজন নাই, তুমি এইবোৰ কৰিব নাযাবা দেই। তাতকৈ তুমি তেওঁক কৈ দিবা যে বাবাৰ ভৱিষ্যতৰ সুখৰ বাবে তুমি যিমান চিন্তা কৰা নহয়, তাতকৈ কোনো গুণে কম চিন্তা মই নকৰোঁ। একেবাৰে সঁচা কথা কৈছা, এইবাৰ চাই থাকা মই কি কৰোঁ। কি কৰিবা তুমি? কাইলৈ মই চৌধুৰীক লগ ধৰিম। আপোনাক বিচাৰি জগত গোস্বামী আহিছে। যা, পঠিয়াই দিবি। হ'ব ছাৰ। অ' গোস্বামী, হঠাৎ খবৰ নিদিয়াকৈ আহিল যে, বহক। বাৰু হ'ব, প্ৰথমে মোক এটা কথা কওকচোন। কি কথা? আপুনি ভট্টক ভাবুকি দিবলৈ কিয় গ'ল? আপোনাৰ বন্ধু সেই প্ৰাইমেৰী স্কুলৰ টিচাৰজন? ঠিকেই কৈছে, মানুহক এ বি চি ডি ক খ গ ঘ শিকাই জীৱনৰ বুনিয়াদ ৰচনা কৰা তেওঁ এজন প্ৰাইমেৰী স্কুলৰ টিচাৰ আৰু মোৰ শ্ৰদ্ধাৰ পাত্ৰ। আচলতে মানুহজনক আপুনি জোখতকৈ বেছি গুৰুত্ব দিছে। আপুনি তেওঁক ভাবুকি কিয় দিলে? আচ্ছা, আপুনি মোক চাৰ্চ কৰিছে নেকি? নহয়, মই জানিব বিচাৰিছোঁ যে ভট্টক কিয় মই ধমকি দিম। আচলতে কি জানে গোস্বামী, ভট্টহঁতৰ দৰে লোৱাৰ মিডিল ক্লাছৰ মানুহবোৰে মোৰ ছোৱালীৰ বিয়াৰ দৰে বিষয়বোৰত ইণ্টাৰফেয়াৰ কৰে। চৌধুৰী, আপুনি নিজকে কি বুলি ভাবে? মই নিজকে কি বুলি ভাবোঁ সেইটো বাদ দিয়ক, কিন্তু অনলৰ এটা সুন্দৰ ভৱিষ্যতৰ বাবে মই আপোনাক এটা প্ৰস্তাৱ দিছিলোঁ। মইতো সেইটো প্ৰস্তাৱ সিদিনাই নাকচ কৰি গৈছিলোঁ। মই অনলকো এবাৰ সুধিম,
আৰু যদি সিও নাকচ কৰে কি কৰিব যিনে সি পাহৰি যাব মই আটাইতকৈ সুখী হ'ম যদি আপুনি এই সিদ্ধান্তটো লয় মই অনলক আজি আপোনাৰ ওচৰলৈ পঠিয়াই দিম এই বিষয়ে মই আপোনাৰ লগত আৰু কোনো কথাই পাতিব নোখোজো আপুনি যাব পাৰে মই কি কৈছো আপুনি শুনিছে নহয় আপুনি যাব পাৰে তোমাৰ মুখখন চাই জীয়াই আছো মোৰ এটাই মাত্ৰ সপোন তুমি সদায় সুখত থাকা অনল আমি ইয়াত চাহ খাবলৈ অহা নাই মই মাৰ মুখৰ পৰা সকলোবোৰ কথা গম পাইছোঁ পৰিস্থিতিয়ে যে এনেকুৱা এটা ভয়ংকৰ ৰূপ ল'ব মই ভবাই নাছিলোঁ মই ইয়াৰ এটা উচিত ব্যৱস্থা ল'ম নালাগে বাবা তই একো কৰিব নালাগে এই বস্তুবাদী মনৰ মানুহবোৰৰ ওচৰত তোৰ মান অভিমান আৱেগ অনুভূতিত কোনো মূল্য নাই কিন্তু দেউতা তোমাৰ এই অপমান মই একেবাৰে সহ্য কৰিব নোৱাৰোঁ মই কিবা এটা ব্যৱস্থা কৰিম মই যিধৰণে বিচাৰিছিলো কথাবোৰ তেনেকুৱা নহবগে কি জানি মই যদি কেনেবাকে এইখন বিয়াত সন্মতি নিদিওঁ তাৰপিছতো তুমি অনলৰ লগত সংসাৰ কৰিবানে চোৱা পাপা মাৰ মুখখন কেনেকুৱা মোৰ মনতেই নাই একমাত্ৰ মোৰ কাৰণেই তুমি আকৌ বিয়া নাপাতিলা মইতো আজিলৈকে তোমাক নুসুধাকৈ একো কামো কৰা নাই অঁ মই অনলক ভাল পাওঁ সঁচা কিন্তু অনলে মোক বিয়াৰ প্ৰস্তাৱ দিওঁতেও মই তোমাক সুধিয়েই সন্মতি দিছিলোঁ তেনেস্থলত মই মোৰ প্ৰশ্নৰ উত্তৰ পাই গ'লোঁ মই তোমাৰ পৰা এইটোৱেই আশা কৰিছিলোঁ হৰেণ যাচোন অনল আহিছে চাগে দুৱাৰখন খুলি দে হ'ব ছাৰ চোৱা জেনি তোমাৰ মাৰ মৃত্যুৰ পিছত মই তোমাৰ মুখখন চায়ে জীয়াই আছো মোৰ এটাই মাত্ৰ সপোন তুমি সদায় সুখত থাকা অনল গোস্বামী আহক জিনি তুমি এটা কাম কৰাছো এখেতসকলৰ কাৰণে চাহৰ যোগাৰ কৰা আমি ইয়াত চাহ খাবলৈ অহা নাই ভালেই বহিবা তো ভাই বহানা আচ্ছা কোৱাচোন কি ক'ব খুজিছে মোৰ দেউতা মোৰ ৰ'ল মডেল মোৰ ভগৱান গতিকে মোৰ আত্মসন্মানক বিসৰ্জন দি দেউতাৰ মনত কষ্ট দি জেনীৰ লগত সম্পৰ্ক কৰিব বিচৰা নাছিলোঁ তেনেস্থলত আপুনি কি যুক্তিত দেউতাক অপমান কৰিলে অনল এই যে তুমি মোৰ সন্মুখত এনেধৰণৰ কথা ক'ব পাৰিছা কিয় জানা কাৰণ জিনীক মই ভাল পাওঁ মৰম কৰোঁ আৰু জিনীয়ে তোমাক ভাল পায় কিন্তু ইয়াৰ পিছত আৰু এটা শব্দও কিন্তু মই সহ্য নকৰিম বাবা বল ইয়াৰ পৰা যাওঁ এইবোৰ কথাৰ ইয়াত কোনো অৰ্থ নাই ৰবা দেউতা
আমি যাম, কিন্তু তার আগতে এখেতে তোমাক ক্ষমা খুঁজিব লাগিব, কারণ তেও তোমাক অপমান করেছে। অনল, প্লিজ তুমি মোক এৰি থৈ নাযাবা। তোমার অবিহনে মই জীয়াই থাকিব নোৱাৰো। তোমার দেউতার সকলো শর্ত মই মানি লম। জেনি, কোৱা তোমার বাপাক। খুজিম, মই ক্ষমা খুজিম, কিন্তু তার আগতে মই দিয়া প্রস্তাবটো মানি লোৱা। সকলোতে শর্ত, সকলোতে ব্যবসায়। নিজের জীয়েকৰ জীৱনক লৈ ব্যৱসায় কৰে। ব্যৱসায় হয়তো মই কৰিছো, কিন্তু সম্পৰ্কক লৈ নহয়। মই যদি ব্যৱসায় কৰিছো, জিনিৰ ভৱিষ্যতৰ নিৰাপত্তাৰ কথা ভাবিহে কৰিছো। আৰু এটা কথা, সৰুৰে পৰা মই জিনিক যিখিনি লাভবিলাহত ডাঙৰ দীঘল কৰিছো, যিমানখিনি সুখ দিছো, পাৰিবা তুমি সেইখিনি সুখ দিব। আপুনি যাক সুখ বুলি ভাবিছে সেই সুবিধাখিনি মই হয়তো দিব নোৱাৰিব পাৰো, কিন্তু জিনিক আমাৰ পৰিয়ালৰ মৰমৰ মাজত আৱৰি ৰাখিম। মই ভাবোঁ তেনেকৈ জিনি মোৰ লগত সুখত থাকিব। বোলা জিনি, তুমি মোৰ সন্মুখতেই মোৰ পাপাক অপমান কৰিছা, আৰু তাৰ পিছতো তুমি কেনেকৈ ভাবিছা যে মই পাপাক দুখ দি তোমাৰ লগত গুচি যাম? প্লিজ তুমি মোক এৰি থৈ নাযাবা। তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰো। তোমাৰ দেউতাৰ সকলো শর্ত মই মানি লম। প্লিজ তুমি মোক এৰি থৈ নাযাবা। এনেকৈ কান্দি কান্দি হাতযোৰ কৰি তোমাক মই ৰিকুৱেষ্ট কৰিম বুলি ভাবিছিলা নেকি? সৰি, তুমি আচলতে মোক চিনিয়ে নাপালা। দেউতা বলা, কথাবোৰ আপুনি আকৌ এবাৰ ভাবি চাওক। এইবোৰ ইমান হঠাতে লোৱা সিদ্ধান্ত নহয়। মই কোনো সিদ্ধান্তই হঠাতে নলওঁ। মই মাত্ৰ ভৰসাহে কৰিছোঁ। মোৰ মা দেউতা আৰু তোমাৰ মা দেউতাই লোৱা সিদ্ধান্তত মই ভৰসাহে কৰিছোঁ মাথো। এতিয়া তোমাৰ উত্তৰ লাগে। মই কি উত্তৰ দিম ভাবি পোৱা নাই। মই ভাবোঁ আমি আমাৰ মা দেউতাৰ সিদ্ধান্তক সন্মান কৰা উচিত। সেইটোতো হয়েই, মানুহৰ জীৱনত পিতৃ মাতৃ একমাত্ৰ আত্মীয়। যি নিজৰ বাবে দুখ কঢ়িয়াই হলেও সন্তানৰ বাবে সুখ বিচাৰে, এই কথা মোতকৈ বেছি আৰু কোনে উপলব্ধি কৰিব পাৰিব? একমাত্ৰ মোৰ সুখৰ বাবেই দেউতাৰ নিজৰ আশা আকাংক্ষাক দমাই ৰাখি জিনিক নিজৰ বোৱাৰী হিচাপে গ্ৰহণ কৰিবলৈ মান্তি হৈছিল। মই জানো, তুমিতো সকলো জানা, গতিকে এটা ষ্ট্ৰেইট উত্তৰ দিবা। মোৰ উত্তৰ এটাই, মা দেউতাৰ সিদ্ধান্তই মোৰ একমাত্ৰ উত্তৰ। মই তোমাৰ পৰা এইটো উত্তৰেই আশা কৰিছিলোঁ। এনিৱে থেংকছ। কিহৰ বাবে? মই মাতি পঠোৱাত তুমি যে ইয়ালৈ আহিলা তাৰ বাবে। মই এতিয়া গৈ থাকোঁ। ঠিক আছে। বুইছা ভক্ত, নকৈছো তোমাক, এই শ্ব' ধৰি একেবাৰে ভেচ ভেচিয়া হৈ গ'ল নহয়। তুমিও কিবা ক'লা চাগে, মই ক'বলগীয়া নহ'লে। জানো, মাজতেনো কি কুগ্ৰহে লগ দিছিলে বাবা। আকৌ তুমি আৰম্ভ কৰিলানে? একেতে ঠিকেই কৈছে ভক্ত, কুগ্ৰহৰ প্ৰভাৱত নপৰা হলে আমাৰ বাবাই তেনেকুৱা এজনী ছোৱালী পচন্দ নকৰিলেহেঁতেন। সেইবোৰকে কৈ থাকিবনে, আচল কথালৈ আহিব। কি আচল কথা বাৰু ভক্ত? তোমাৰ মনত আছেনে এদিনটো তুমিয়েই কৈছিলা যে মোৰ ল'ৰাটো হেনো এচপৰা সোণ বুলি? কৈছিলো। এতিয়া সেই সোণ চপৰা আঁৰিবলৈ ডিঙি এটা লাগে। মানে? আমি বুজি পোৱা নাই। মানে নিৰ্মালিক লাগে।
এই খুন চপৰা আৰিবলৈ নিৰ্মালিক লাগে। কিন্তু বাবাই বা আকৌ বাবাই আমাক পঠাইছে, সি বোলে নিৰ্মালিৰ মতো লৈছে। এতিয়া আপোনালোকৰ আপত্তি নাথাকিলে? আমাৰ কি আপত্তি থাকিব পাৰে? হয় নেকি? তেনেহ'লে অহা মাহত বিয়া না কৰিব নোৱাৰিবা কিন্তু। কি? আমাৰ কথা ৰাখিব লাগিব, দোষ্টুমত দৰাৰ বাপেক মই। আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আব সমঝোতা নেহি এসবিআই লাইভ সেলিব্রেট লাইভ আর রূপা ফ্রন্ট লাইন আব নে অবতার মে। পিতা পুত্র অহা সপ্তাহর কাহিনী চিনাকি অচিনাকি উপভোগ করক সোমবার শনিবার নিশা 8 বজাত আপনার একমাত্র প্রিয় চ্যানেল রঙত।